মাত্র 90 টকাৰে আৰম্ভ হৈছিল এখন জীৱন জীয়াৰ সংগ্ৰাম। সংগ্ৰামখনৰ আঁৰত দুগৰাকী ভগ্নী, এগৰাকী ভাইবৰী আৰু আনগৰাকী জ্যেষ্ঠ ভগ্নী। বহু ঘাত প্ৰতিঘাত, সাহস, একাগ্ৰতা আৰু ধৈৰ্যৰে জীৱনৰ বাটত আগুৱাই যাবলৈ সক্ষম হৈছে ডিব্ৰুগড়ত এই দুগৰাকী কৰ্মোদ্যমী অসমীয়া মহিলাই। নিজৰ পৰিয়ালৰ আৰ্থিক সমস্যা দূৰ কৰিবলৈ ডিব্ৰুগড়ৰ এই দুই যুৱতীয়ে কেৱল মাত্ৰ 90 টকাৰ পৰা ব্যৱসায় আৰম্ভ কৰি বৰ্তমান মাহিলী উপাৰ্জন কৰিছে 1,00,000ৰো ওপৰত টকা। হয়, ডিব্ৰুগড় চহৰত সকলোৰে পৰিচিত এবিধ খাদ্যবস্তু হৈছে চিনাকি ফুড প্ৰডাক্টৰ নিমকি। সুস্বাদু নিমকি ঘৰতে প্ৰস্তুত কৰি সমগ্ৰ জিলাখনতে বিশেষ চৰ্চা লাভ কৰিছে এই দুই অসমীয়া মহিলাৰ খাদ্যবস্তুৱে। ডিব্ৰুগড়ৰ মিলন নগৰত 2019 চনৰ পৰা আৰম্ভ কৰা সৰু ব্যৱসায়টো এতিয়া সময়ৰ গতিত ক্ৰমাৎ বৃদ্ধি পাই 1,00,000ৰ ঘৰ অতিক্ৰম কৰিলে। ইয়াৰ আঁৰত থকা মহিলা দুগৰাকী হৈছে গীতাঞ্জলি শইকীয়া আৰু শিৱানী শইকীয়া। গীতাঞ্জলি আৰু শিৱানীৰ নিমকিৰ চাহিদা বৰ্তমান ইমানেই বৃদ্ধি পাইছে যে কেৱল ডিব্ৰুগড়তে নহয়, অসমৰ বাহিৰৰ বহিৰাজ্যসমূহতো ব্যাপক চাহিদা লাভ কৰিছে। অৰুণাচল প্ৰদেশ, কেৰেলা, তামিলনাডু, কলিকতা, দিল্লী আদি ঠাইৰ পৰাও বৰ্তমান অৰ্ডাৰ লাভ কৰে এই চিনাকি ফ্ৰুট প্ৰডাক্টে। উল্লেখ্য যে মাতৃ মিনতি শইকীয়া আৰু মোমায়েক অজয় ৰাজখোৱাৰ প্ৰবল উৎসাহ আৰু সাহসৰ বাবে আজি এই দুয়োগৰাকী যুৱতীয়ে তেওঁলোকৰ ব্যৱসায় দুগুণে বৃদ্ধি কৰি এতিয়া নতুন প্ৰজন্মৰ বাবে এক পথ প্ৰদৰ্শক হিচাপে পৰিচয় দিছে। প্ৰথম অৱস্থাত গীতাঞ্জলি আৰু শিৱানীয়ে দোকানে দোকানে ডিব্ৰুগড়ৰ চহৰত নিমকি বিক্ৰী কৰিছিল। বিভিন্ন কাৰণত কেতিয়াবা থমকি ৰৈও হতাশাক হেলা ৰঙে জয় কৰি আগুৱাই গৈছিল এই দুই মহিলাই। হয়, নাই প্ৰথমতেতো ভবা নাছিলো। প্ৰথমতে অকল ভাবিছিলো যে নিমকি কেপেকেট বনাওঁ, ডিব্ৰুগড় ঘৰখন চলক, আৰু ডিব্ৰুগড় 10খনমান দোকান পালেই আমি আৰু ঘৰখন চলি যাম আৰু এনেকৈ টুক টাককৈ এনেকৈ ভাবিছিলোঁ। কিন্তু লাহে লাহে যি দেখিছোঁ ৰাইজৰ মানে নিমকিটোৰ প্ৰতি যিটো হাবিয়াস, মানে আৰু যি দোকানীয়ে যিমান বিচাৰিব ধৰিলে, ডিমাণ্ড আহিব ধৰিলে যে নিমকি 20 পেকেট, 50 পেকেট, 100 পেকেট তেনেকৈ আহিব ধৰিলে, তেতিয়া আমি চিন্তা কৰিলোঁ সঁচাকৈয়ে কিবা এটা হয়তো ভাল হৈছে আৰু আমি কোৱালিটিত আৰু গুৰুত্ব দিব লাগে। সেয়েহে আমি কোৱালিটিত গুৰুত্ব দিলোঁ আৰু কোৱালিটিত গুৰুত্ব দিলোঁ আৰু প্ৰচেছটো আমি সম্পূৰ্ণ বেলেগ কৰিছোঁ, সলনি কৰিছোঁ আৰু ধ্যান দিছোঁ যাতে মানে ৰাইজে এবাৰ খোৱাৰ পিছত আকৌ চিনাকিকে বিচাৰে। আৰু সেইটোৱে আমি মেইন, আমাৰ প্ৰধান লক্ষ্য সেয়াই, ৰাইজে যিজন মানুহে এবাৰ চিনাকি নিমকি খাইছে তেখেতে যাতে অন্য নিমকি খাবলৈ মানে মন নকৰে, চিনাকিকে বিচাৰে। এইটো ব্যৱসায় আমি 2019 চনৰ 3 মাৰ্চৰ পৰা আৰম্ভ কৰিছিলোঁ। হাতত মূল্য আচলতে কম, 90 টকাই আছিলে। সেই 90 টকাৰ পৰা আমি আৰম্ভ কৰিছিলোঁ আৰু 90 টকাৰ পৰা আজি আমি যথেষ্টখিনি উপকৃত হৈছোঁ। আজি 5 বছৰ ৰানিং হ'ল আমাৰ ব্যৱসায় আৰু এতিয়া এটা বেলেগ এটা আমি, আমাৰ পৰিকল্পনা আছে এতিয়া এই চিনাকি, যিহেতু চিনাকি ফুড প্ৰডাক্ট ৰাইজে ইমানখিনি মানে মৰম আৰু আদৰ দিছে আৰু আমি এতিয়া ব্ৰেণ্ডিঙত চেষ্টা কৰিছোঁ যাবলৈ, ব্ৰেণ্ডিং কৰিছোঁ। আমাৰ নতুন পেকেট লঞ্চ হ'ব অহা মাহতে আৰু যায় ডিব্ৰুগড়, আপোনাৰ শিৱসাগৰ, দুলীয়াজান, ডিগবৈ, এইবিলাক মাৰ্ঘেটালৈকেও যায়। কিন্তু আমি বাকীবিলাক ডিষ্ট্ৰিক্টো ধৰিম লাহে লাহে যেতিয়া আমি পেকেট ব্ৰেণ্ডিঙত আহি যাম আৰু তাৰপিছত আৰু চিনাকিক সকলোৱে পাব আৰু সব ডিষ্ট্ৰিক্টতে। উচ্চ শিক্ষিত গীতাঞ্জলি আৰু শিৱানীয়ে এতিয়া নিজৰ পৰিয়ালৰ লগতে অঞ্চলটোৰ 7গৰাকীকৈ যুৱক যুৱতীক নিজৰ ব্যৱসায়ত কৰ্মসংস্থাপন প্ৰদান কৰিছে। ঘৰতে সৰু নিমকি উদ্যোগ স্থাপন কৰি অতি সোৱাদযুক্ত নিমকি প্ৰস্তুত কৰি উজনিত সফল ব্যৱসায় কৰিবলৈ সক্ষম হোৱা গীতাঞ্জলি শইকীয়া আৰু শিৱানী শইকীয়াৰ এই কৰ্মসংস্কৃতিয়ে এতিয়া বহু নিবনুৱাৰ বাবে প্ৰেৰণাৰ উৎস হৈ পৰিছে। দীঘলীয়া যাত্ৰা বুলি ক'বলৈ গ'লেতো আমাৰতো প্ৰথম ষ্টাৰ্টিঙৰ পৰা বহুতখিনি কষ্টত আৰু আৰ্থিক অৱস্থা বহুত প্ৰব্লেম হোৱাৰ কাৰণে আমি এই পথটো বাছি লোৱা হৈছিল। তাৰপিছত মামা যিহেতু আহিলে আমাক ক'লে নিমকি কথা, আমি ক'লোঁ দুয়োজনী মিলি, আৰু আমাৰ স্কুটিত বহুত প্ৰব্লেমো হয়, আগফাল পিছফাল দুয়োজনীয়ে আমি দিওঁ। দোকানীখিনিও বহুতখিনি আমাক ছাপৰ্ট কৰিছে, দোকানীখিনিয়ে আজি এইটো আমাক দোকানত বস্তুটো থৈছে কাৰণে আজি আমি ইমানখিনি আগবাঢ়িবলৈ পাৰিছোঁ।